গোচাইগাঁওস্থিত বডলেণ্ড ছায়েঞ্চ একাডেমীত যি ছুপাৰ টেনৰ বাছনি এক্সাম চলি আছে ইয়াত মই অতিথি হিচাপে আহিছোঁ আহি নথৈ আনন্দিত পোন প্ৰথমে মই বডোলেণ্ড ছায়েঞ্চ একাডেমীৰ প্ৰিঞ্চিপাল মহোদয়ক ধন্যবাদ কৰি জ্ঞাপন কৰিছোঁ লগতে তেখেতৰ যিমান সহকৰ্মী আছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সমূহ ছাত্ৰ ছাত্ৰীক মৰম যাচিছোঁ আজি সঁচাকৈয়ে বহুত ভাল লাগিল আজি গোচাইগাঁৱৰ নিচিনা জেগাত শিক্ষাৰ ফালে বডোলেণ্ড ছায়েঞ্চ একাডেমীয়ে যি অগ্ৰগতি আগবাঢ়ি লাভ কৰিছে শলাগ ল'বলগীয়া আৰু মই ভাবোঁ এইখন বিদ্যালয়ে গোটেই অসমত সুনাম অৰ্জন কৰিব এদিন আৰু কেৱল অসমেই নহয় গোটেই ভাৰতবৰ্ষতে সুনাম অৰ্জন কৰিব মই তেখেতসকলক শুভকামনা যাচিছোঁ আৰু মই জনামতে বডোলেণ্ড চায়েঞ্চ একাডেমীৰ যিমান শিক্ষক শিক্ষয়িত্ৰীসকল আছে যথেষ্ট কষ্ট কৰিছে য যথেষ্ট অহৰহ তেখেতসকলৰ প্ৰচেষ্টা আছে যাতে উঠি অহা ছাত্ৰ ছাত্ৰীসকলক আগলৈ লৈ যাব পাৰে সেই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব সহকাৰে কাম কৰি আছে আমি সদায় তেখেতসকলক সহায় সহযোগিতা আগবঢ়াম আৰু বিশেষভাৱে আজিৰ এই বাছনি পৰীক্ষাত আহি আৰু নথৈ আনন্দিত হৈছোঁ কিয়নো বহুত ছাত্ৰ ছাত্ৰী ইয়াত দেখিবলৈ পালোঁ সেই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত জীৱন যাতে উজ্জ্বল হয় তাৰে কামনা কৰিছোঁ আর এইখান বিদ্যালয়ে যাতে বহু আগলে গুছি যায় আগবাড়ি যায় অগ্রগতি লাভ করে উজ্জ্বল হোক তাৰে কামনা করছো সুপারটে তো আমার এই পরীক্ষার প্রথম উদ্দেশ্য হল যে আমার এই যান আমার এই বৃহত্তর অঞ্চল যান পিছপরা শ্রেণীর আছে যে আমার প্রথম মানে যার দায়িত্ব আমি ক'ব খোজোঁ যে এই সকলো পিছপৰা ষ্টুডেণ্টবিলাক যাতে এই পৰীক্ষাৰ যোগেদি এই পৰীক্ষাৰ জৰিয়তে যাতে এটা সুযোগ লাভ কৰিব পাৰে যে আমাৰ ইনষ্টিটিউচনত পঢ়িবলৈ নামভৰ্তি কৰিবলৈ যাতে সুযোগ পায় যে সকলোৰে এটা আশা থাকে যে ভাল ইনষ্টিটিউচনত পঢ়িব ভাল ৰিজাল্ট কৰিব তো কিন্তু এই সপোনটো বহুতৰে সপোনে থাকি যায় আৰু সেইকাৰণে বহুত পিছপৰা শ্ৰেণীৰ ষ্টুডেণ্ট আছে সপোন থাকিও মানে অৰ্থৰ অভাৱত পঢ়িব নোৱাৰোঁ তো এইবাৰ আমাৰ পোন প্ৰথমবাৰৰ বাবে আমি এই পৰীক্ষা পাতিছোঁ আৰু আমি প্ৰথমে ভবা নাছিলোঁ যে আমি এই প্ৰথমবাৰতে আমি ইমান ষ্টুডেণ্ট আমাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব তো আমাৰ ইমান এডভাৰ্টাইজো কৰা হোৱা নাছিলে তথাপিও আমাৰ দুইশৰো অধিক ষ্টুডেণ্ট আজি পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু পৰীক্ষা অলৰেডি চলি আছে বা কৰাৰ ছিষ্টেম হ'ল আমাৰ বডোলেণ্ড চুপাৰ টেন বুলি নাম দিয়া হৈছে ত' দহজন ষ্টুডেণ্টক বাছনি কৰা হ'ব যেনে ফাইভ ফ্ৰম ছাইন্স এণ্ড ফাইভ ফ্ৰম আৰ্টছ চ' সকলো পাঁচজন মানে টপাৰ যিমান পৰীক্ষাত অৱতীৰ্ণ হৈছে আমি দহজনত চিলেক্ট কৰিম পাঁচজন ছাইন্সৰ পৰা আৰু পাঁচজন আৰ্টছৰ পৰা আৰু যিটো টপাৰ থাকিব দুটা ষ্ট্ৰীমৰে টপাৰবিলাকক আমাৰ ফেচিলিটিছবিলাক হ'ল যে প্ৰথমতে টপ টেন ষ্টুডেণ্টবিলাক সকলোবিলাক ফ্ৰী থাকিব যেনে সকলোবিলাক ক'বলৈ গ'লে স্কুল ফি মান্থলি ফি এইবিলাক ফ্ৰী পাব দুই বছৰত এক টকাও খৰচ কৰিব নালাগে আৰু যি দুটা ষ্ট্ৰীমত দুটা টপাৰ হ'ব এটা ছায়েঞ্চৰ আৰু এটা আৰ্টছৰ সেই টপাৰটো আমাৰ হোষ্টেল ফেচিলিটিজো ফ্ৰী থাকিব কোনো এক টকাও দিব নালাগে দুই বছৰৰ কাৰণে তো আমাৰ মেইন উদ্দেশ্য হ'ল যে যিবিলাক মেৰিটেৰিয়াছ ষ্টুডেণ্ট আছে সেই ষ্টুডেণ্টবিলাকে যাতে ইয়াত নিজৰ যি স্কিল আছে সেই স্কিলটো মানে দেখুৱাব পাৰে